এযোৰ চাওক মিক্স পাটৰ মেইন ছেট যোৰা হয়। আঁচলটো চাব এনেকুৱাকৈ মাল্টি বুটা ৱৰ্ক আছে, লগত মিনা কৰা আছে ৰেড কালাৰত। গোটেই চাদৰখনতে চাব এইখিনি আঁচলটোৰ এইখিনি ডাঙৰকৈ বুটা এক লাইন আছে। আৰু মাজভাগত চাওক এনেকুৱাকৈ গোটেই চাদৰখনতে এনেকুৱাকৈ বুটা বচা আছে। ইয়াৰে মেখেলাখন এইখন আঁঠুলৈকে এনেকুৱাকৈ ৱৰ্ক থাকিব। এইটো তল ভাগটো কোৱালিটি খুব ধুনীয়া হ'ব, লাইট হ'ব আৰু ছফ্ট হ'ব কোৱালিটি। এইটো ব্লাউজ পিচটো, ব্লাউজ পিচটো চিম্পল হ'ব, হাতত এনেকুৱাকৈ পতি থাকিব। ইয়াতে মই ছাইডৰ ছাইড পাৰিকেইটা ইয়াতে আছে দেখাই দিছোঁ, এইকেইটা ছাইডৰ ছাইড পতি হ'ব। ৰিহাখন এইখন হ'ব, আঁচলটো ৰিহাৰ আঁচলটো এনেকুৱা, বাকীখিনি প্লেইন থাকিব। এইযোৰ চাওক মিক্স পাটৰ মেইন ছেট যোৰা হয়। ইয়াৰে আঁচলটো চাব, হেভি আঁচল আছে, হেভি ৱৰ্ক কৰা আছে, এনেকুৱা ডাঙৰ ডাঙৰ বুটা বচা আছে আঁচলটোত চাব। গুণাৰ লগত ৰেড মিনা কৰা আছে। ইয়াৰ গোটেইবোৰ হেণ্ডমেড হয়, হেণ্ডৱৰ্ক হয়, চাব খুব ধুনীয়া ফিনিচিং হয়। গোটেই চাদৰখনতে এনেকুৱাকৈ সৰু সৰু বুটা বচা আছে, আঁচলটো অকণমান হেভি আৰু বাকী গোটেই চাদৰখনতে অল অভাৰ এনেকুৱাকৈ বুটা বচা আছে। ইয়াৰে ছাইড পটিকেইটা এইকেইটা ডাঙৰ ডাঙৰ হ'ব চাওক এনেকুৱা। এইখন মেখেলাখন ইয়াৰে ব্লাউজ পিচটো এইটো হ'ব, চিম্পল হ'ব, হাতত এনেকুৱাকৈ পতি থাকিব। এইখন ৰিহাখন, ৰিহাৰ আঁচলটো এনেকুৱা থাকিব, বাকীখিনি প্লেইন থাকিব। এইযোৰ চাওক মিক্স পাটৰ মেইন ছেট যোৰা হয়। চাদৰখন দেখাইছোঁ, আঁচলটো এনেকুৱাকৈ থাকিব, গোল্ডেন গুণাৰ মাজত ৰেড মিনা কৰা আছে। ডিজাইনকেইটা চাব খুব ধুনীয়া, গোটেই চাদৰখনতে এনেকুৱা ডাঙৰ ডাঙৰ বুটা বচা আছে গোল্ডেন গুণা আৰু ৰেডত। চাওক কোৱালিটি খুবেই ধুনীয়া, খুব ছফ্ট হ'ব, লাইট হ'ব কাপোৰযোৰ। এখন মেখেলাখন তল ভাগটো এইটো ওপৰলৈকে আঁঠুলৈকে এনেকুৱাকৈ ডাঙৰ ডাঙৰ বুটা ৱৰ্ক আছে। এইটো ব্লাউজ পিচটো হ'ব, ব্লাউজ পিচটো চিম্পল হ'ব, হাতত এনেকুৱাকৈ পতি থাকিব। আৰু ছাইড পতিকেইটা দেখাই দিছোঁ, ছাইড পতিকেইটা আঁচলৰ ছৰী ৰিহাৰ লগত আছে, চাদৰৰ ছাইড পতিকেইটা, ৰিহাৰ ছাইড পতি নাথাকে কিন্তু চাদৰখনৰ ছাইড পতিকেইটা ইয়াৰ লগত গৈ দিয়া হৈছে। এইকেইটা ছাইড পতিকেইটা থাকিব, খুব ধুনীয়া চাব। এইখন ৰিহাখন, ৰিহাখনৰ আঁচলটো এনেকুৱাকৈ থাকিব।